মই আছোঁ বোকাখাটৰ যোগনিয়াত আৰু যোগনিয়াত এতিয়া ট্ৰাকে ট্ৰাকে ৰঙালাও বহিঃৰাজ্যলৈ কৃষকে পঠিয়াইছে আৰু এই যি কৃষকসকলৰ যি কষ্টৰ ফচল এই ৰঙালাও যি কথা আমি পূৰ্বতে আজিৰ পৰা প্ৰায় দুই তিনি মাহৰ পূৰ্বে আমি সম্প্ৰচাৰ কৰিছিলোঁ যে এই অঞ্চলটোৰ পৰা বিহংগম এ পি চিৰ কৃষকসকলে প্ৰায় ছয় কোটি টকাৰ ৰঙালাও বহিঃৰাজ্যলৈ যিহেতু পঠিয়াব সেই কথা আমি উল্লেখ কৰিছিলোঁ আৰু আজি সেই পৰিৱেশ আমি দেখুৱাইছোঁ যোগনিয়াৰ পৰা এই ৰঙালাও ইতিমধ্যে ট্ৰাকত ইতিমধ্যে ইয়াৰ যিসকল কৃষক তেখেতসকলে সেই ৰঙালাসমূহ ট্ৰাকত উঠাই দিছে আৰু এইখিনি বহিঃৰাজ্যলৈ ওলাই যাব ইতিমধ্যে প্ৰায় ছয় কোটি টকা স্পৰ্শ কৰিছে আৰু হয়তো ইয়াৰ সংখ্যা হয়তো বৃদ্ধি পাব কাৰণ প্ৰায় আঠ হাজাৰ মেট্ৰিক টনতকৈ অধিক ৰঙালাও ইতিমধ্যে ইয়াৰ পৰা ওলাই গৈছে বৰ্তমান এই পৰিৱেশ চাবৰ কাৰণে উপস্থিত হৈছেহি কৃষিমন্ত্ৰী তথা বোকাহাটৰ স্থানীয় বিধায়ক অতুল বৰা ডাঙৰীয়া আমি যিহেতু যি কথা আগতে পূৰ্বেই চৰ্চা হৈছিলে প্ৰায় ছয় কোটি টকা ৰঙালাও ইয়াৰ পৰা যাব কৃষকসকলৰ কষ্টৰ ফচল গতিকে আপুনি কি কয় কি দেখিছে নে খুব ভাল লাগিছে যোৱাবছৰ গৈছিলে যোৱা বছৰ ইয়াত যথেষ্ট কোৰোৱাবাৰী পঞ্চায়তত কৃষকসকলে উৎপাদন কৰিছিলে ৰঙালাও সেইবাৰ দুই কোটি হোৱা নাছিল যোৱাবাৰ কিন্তু এইবাৰ যিমান খেতিয়কে এই বৃহৎ অঞ্চলটোত ৰঙালাও কৰিলে তো আনুমানিক ধৰি পেলাই কোৱা হৈছিল যে প্ৰায় ছয় কোটি টকাৰ ৰঙালাও ইয়াৰ পৰা এইবাৰ ওলাই যাব মই য'ত আছোঁ এইখন কোৰোৱাবাৰী পঞ্চায়ত আৰু ইয়াৰ লগতে কাষতে আছে মধ্যমোহুৰা আৰু ডিছই পঞ্চায়ত এতিয়া ঠিকেই দেখা গৈছে যে ছয় কোটি টকা ৰঙালাও পৰুৱাবাৰী পঞ্চায়তৰ পৰাই যাব আৰু বৃহংগম কৃষি উৎপাদক গোট এই গোটটোৱে ফাৰ্মাৰ্ছখিনিৰ লগত কৃষকখিনিৰ লগত অলপ কৰ্ডিনেশ্যন কৰিছে খুব ভাল লাগিছে কৃষকসকল লাভান্বিত হোৱা দেখি আৰু আমাৰ বিভাগৰ তৰফৰ পৰা যিমানখিনি পৰা যায় কৃষকসকলক খেতি কৰিবৰ কাৰণে চাপৰ্ট দিবলৈ সেইখিনি কৰা হৈছে মই ভাবোঁ যে ইয়াত যদি এটা তেনেধৰণৰ প্ৰচেছিং এটা ইণ্ডাষ্ট্ৰিও হয় আৰু মই ইনডিৰেক্টলি বা বহুতখিনি লোক ইয়াত এবজৰ্বো হ'ব আৰু বিভিন্ন ধৰণেৰে তেওঁলোক উপকৃত হ'ব মই কৃষকসকলক কপালৰ ঘাম মাটিত পেলাই যি শ্ৰম কৰিছে তাৰ বাবে মই তেওঁলোকক মই বহুত বহুত ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ আৰু এনেদৰেই গ্ৰাম্য অৰ্থনীতি বুনিয়াদ শক্তিশালী হয় আপোনালোকে জানেই যে আমাৰ চৰকাৰখনে মাননীয় মুখ্যমন্ত্ৰীৰ সবল গাইডেঞ্চত কৃষি ক্ষেত্ৰখনলৈ এক যুগান্তকাৰী পৰিৱৰ্তন অনাৰ বাবে বহুবোৰ পদক্ষেপ গ্ৰহণ কৰিছে আৰু ইয়াৰ ফল আমি পাইছোঁ কাৰণ ৰাজ্যখনৰ পৰা বহু কাণ্ট্ৰিলৈ এতিয়া ৰপ্তানি সম্ভৱ হৈ উঠিছে কেইবাহাজাৰ কোটি টকাৰ আৰু এই যে ৰঙালাড়বোৰ ইয়াৰ পৰা উলিয়াই লৈ গৈছে অৱশ্যে যি ক্ৰয় কৰিছে তেওঁলোকে কৈছে যে বহিঃৰাজ্যলৈ পঠোৱা হ'ব কৃষকসকলক সেই কথা কৈছে যে কি নহওক কৃষকসকলে এপ্ৰক্সিমেটলি তেওঁলোকে ছহেজাৰ পাঁচশ টকামানকৈ পাইছে পাৰ মেট্ৰিক টনত খুব ভাল লাগিছে মই ধন্যবাদ জনাইছোঁ এয়া কৃষিমন্ত্ৰীগৰাকীয়ে নিজে আহি এই এই ঠাইখন পৰিদৰ্শন কৰিছে কাৰণ ইয়াত কৃষকসকলৰ যিসমূহ উৎপাদিত ৰঙালাও সেই ৰঙালাও ইতিমধ্যে ওলাই গৈছে মই দেখুৱাইছোঁ অমৰ অনুৰোধ কৰিছোঁ এই ট্ৰাকসমূহৰ যিসমূহ ট্ৰাক মোৰ সন্মুখতে তিনিখন ট্ৰাকত ইতিমধ্যে এই ৰঙালাওসমূহ উঠাই নিয়া হৈছে আৰু ইয়াত স্থানীয় কৃষকসকলে আমাক জনোৱা মতে প্ৰায় আশীখনকৈ অধিক ট্ৰাক ইতিমধ্যে ইয়াৰ পৰা ৰপ্তানিৰ বাবে ৰঙালাও লৈ বিভিন্ন ৰাজ্যলৈ গৈছে গতিকে এই আমি পূৰ্বতে কৰা যি বাতৰি আছিল সেই বাতৰিৰ সত্যসত্যতা এতিয়া কেমেৰাত ধৰা পৰিছে আৰু এনেধৰণে ৰঙালাওসমূহ বহিঃৰাজ্যলৈ গৈছে আৰু কিছুমান ৰঙালাও এই সেই স্থানৰ পৰা বিদেশলৈও গৈছে বুলি আমাক ইতিমধ্যে জানিবলৈ দিছে আৰু এই অঞ্চলটোত যিসকল কৃষকে কষ্ট কৰি যিসকল কৃষকে ৰঙালাও উৎপাদন কৰিছে সেই ৰঙালাও এতিয়া সকলোৰে দৃষ্টিত পৰিছে আৰু এনেধৰণে খেতিপথাৰৰ পৰা ট্ৰেক্টৰৰ জৰিয়তে এই স্থানলৈ অনা হৈছে আৰু এই স্থানৰ পৰা ডাঙৰ ট্ৰাকত এইসমূহ উঠাই সেই ট্ৰাকৰ জৰিয়তে বহিঃৰাজ্যলৈ দিয়াৰ কাৰণে বিহংগম কৃষি গোটৰ কৃষকসকলে চেষ্টা কৰিছে আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা